নমস্কাৰ ইন হুত তাহি পৰিছে ৰাতিপুৱাৰ কেবাটাও বিগ ব্ৰেকিং নিউজ আজি হৈছে 29 জানুৱাৰী আৰু এনে ধৰণৰ খবৰবোৰ নিতো সাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি কাখত টকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব যাতে ওহা ভিডিঅৰ নোটিফিকেশ্বন আপোনালোকে অতি খুনকালে পাই যায় তেতে আজিৰ গুৰুত্বপূৰ্ণ খবৰটো আৰম্ভ কৰো দৰ্শকসকল আজি ৰাতিপুৱাৰ কৰটো হৈছে খবৰটোকৈ গুৰুত্বপূৰ্ণ খবৰ কিয়নো বায়ুখানাৰ ট্ৰেইনিং বিমান আজি দুৰ্ঘটনাত পতিত হৈছে আৰু কথমবি প্ৰাণ ৰক্ষা পৈছে দুইজন প্ৰশিক্ষাৰ্থী পাইলটৰ দৰ্শকসকল খৌকি দিনা প্ৰাক্তন CDS বিপিন ৰাৱাটৰ ভয়াবহ বিমান দুৰ্ঘটনা হয়তো এতিয়াও আপোনাৰ মনত আছে আৰু এতিয়াও পাহৰিব পৰা নাই সমগ্ৰ দেশে আৰু ইয়াৰ মাজতে পুনৰ আজি দুৰ্ঘটনাগ্ৰস্ত হৈছে সেনাৰ এখন বিশেষ বিমান আজি ভাৰতীয় সেনাৰ অফিচাৰ ট্ৰেইনিং একাডেমীৰ এখন বিশেষ বিমান দুৰ্ঘটনাত পতিত হৈছে সেনাৰ সূত্ৰ অনুসৰি উৰণৰ অলপ পাছতেই বিমানখন বিহাৰৰ গয়াত দুৰ্ঘটনাগ্ৰস্ত হৈছে খবৰ অনুসৰি বিমানখনত দুজন প্ৰশিক্ষাৰ্থী পাইলট আছিল কিন্তু এই দুৰ্ঘটনাত দুয়োজন প্ৰশিক্ষাৰ্থী পাইলটৰ কথমপি ৰক্ষা পৰিছে দুৰ্ঘটনাটো বুধগয়া খণ্ডৰ এখন গাঁৱৰ কাষৰ পথাৰত সংঘটিত হৈছিল পাইলটে জৰুৰী অৱতৰণৰ চেষ্টা কৰিছিল যদিও বিফল হৈছে আৰু তেতিয়াহে বিমানখন দুৰ্ঘটনাত পতিত হৈছে গাঁওবাসীয়ে প্ৰশিক্ষণৰত বিমানখন তললৈ পৰা দেখি ঘটনাস্থলীত উপস্থিত হৈ দুজন প্ৰশিক্ষাৰ্থী পাইলটক কোনোমতে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে দৰ্শকসকল ৰাতিপুৱাৰ দ্বিতীয়টো এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো পাবজি গেমৰ ভূত মাক আৰু ভাই ভনীক গুলিয়াই হত্যা কৰিলে এজন পাবজি গেমাৰে দৰ্শকসকল ছবিখনলৈ মন কৰক আপোনালোকক সবিশেষ তথ্য জনাই আছোঁ জনপ্ৰিয় অনলাইন গেম পাবজি খেলি থাকোঁতেই এটি 14 বছৰীয়া কিশোৰে তেওঁৰ পৰিয়ালৰ আটাইকেইজনে সদস্যকে গুলিয়াই হত্যা কৰা ঘটনাই তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে অভিযুক্ত কিশোৰজনে তেওঁৰ মাক আৰু ভাই ভনীক গুলিয়াইছিলে আৰক্ষীৰ ওচৰত স্বীকাৰ কৰিছে যে তেওঁ পাবজি গেমৰ প্ৰভাৱত আহিয়ে এই ভয়ংকৰ ঘটনা সংঘটিত কৰিছে ঘটনাটো পাকিস্তানৰ পঞ্জাব অঞ্চলত সংঘটিত হৈছিল বুলি জানিব পৰা গৈছে আৰক্ষীয়ে এই বিবৃতি জাৰি কৰি কয় যে যোৱা সপ্তাহত 45 বছৰীয়া স্বাস্থ্যকৰ্মী নাহিদ মুবাৰকৰ মৃতদেহ উদ্ধাৰ হৈছিল মোৰ লগতে তেওঁৰ 22 বছৰীয়া পুত্ৰ টাইমুৰ আৰু 17 আৰু 11 বছৰ বয়সীয়া দুগৰাকী কন্যাৰ মৃতদেহ লাহোৰৰ কানহা অঞ্চলত উদ্ধাৰ হৈছিল মহিলাগৰাকীক নাবালক সন্তানটো জীৱিত অৱস্থাত পোৱা গৈছিল আৰক্ষীৰ বিবৃতিটোত কোৱা হৈছে যে হত্যাৰ অভিযোগত অভিযুক্তজনক পাবজি খেলাৰ অভ্যাস আছিল তেওঁ আৰক্ষীৰ ওচৰত স্বীকাৰ কৰিছে যে এই খেলৰ প্ৰভাৱত তেওঁ মাক আৰু ভাই ভনীক থিতাতে নিহত কৰিলে আৰক্ষীৰ অনুসন্ধানত এইটোও দেখা গৈছে যে তেওঁৰ কিছু মানসিক সমস্যাও আছে দৰ্শকসকলে এইখিনি পোৱাৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ আৰু এনেধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত কমেণ্ট কৰিবলৈ নাপাহৰিব